গাইজ, ৱেলকাম টু মাই ইউটিউব চেনেল। মই আপোনালোক সকলোকে পুনৰ এবাৰ স্বাগতম জনাইছোঁ মোৰ আন এটি ব্লগলৈ। আজি মই যিহেতু অলপ ওলাই মেলি ৰেডি হৈছোঁ আৰু আজি আমি ফটোশ্বুটৰ কাৰণে যাম অলপ, আৰু মোৰ লগৰ এজনী আহিছে আৰু দেখুৱাম ভিডিঅ'টো। ফাইনেলি আমাৰ ড্ৰেছ চেছ কৰি হৈ গ'ল আৰু এজনী মোৰ লগৰ চেনেহী, তাইও হৈ গ'ল। এতিয়া আমি যাম আৰু ফটোশ্বুটৰ কাৰণে, আৰু চাই যাব মোৰ আগৰ ভিডিঅ' আগলৈ ভিডিঅ'টো। ফটোশ্বুটৰ কাৰণে পাই গ'লি এইবোৰ লৰ আহিছোঁ আৰু এজনী মোৰ লগৰ। কিবা এটা কৈ দিয়া চেনেহি, কি ক'ম মই। ত' ফটোশ্বুটৰ কাৰণে আহিলোঁ এতিয়া, বাট কেমেৰামেন এতিয়ালৈকে অহা নাই। কেমেৰামেন আহিলে আৰু দেখাই যাম, ভিডিঅ'টো আগলৈ চাই যাব। ফটোৰ কাৰণে আহিছোঁ, ফটোশ্বুট কৰা হৈ গ'ল আৰু আমাৰ এইজনী চেনেহী বাইদেউ পুৰা পানী পিয়াহত মৰি আছে এতিয়া। আৰু মোৰ ভিডিঅ'টো ইয়াতে এণ্ড কৰা নাই, অলপ চাব, ইয়াতে মই ফটোশ্বুটো আপলোড কৰিম কিছুমান আৰু মোৰ লগৰজনীৰ লগতো। মোৰ অদ্ভুত ফটো আছে দেই, সেইবোৰ নিদিবা, কিছুমান ভাল ফটো দিম চাব মোৰ ভিডিঅ'টো এণ্ডলৈকে। এতিয়া মই যাতে ভিডিঅ'টো শেষ কৰিছোঁ আৰু এজনী আমাৰ পানী খাই আছে, আৰু মই ভিডিঅ'টো ইয়াতে এণ্ড কৰিছোঁ, চাব মোৰ ফটোবিলাক।